हेलो फ्रेंड्स, मैं सेविका अपना लोग सकलो के इट्स मी सेविका स्वागतम जनाइसु आरो आजिर भिडियो टि मैं आपनालोकर उसरत गरमर दिनर चुली जतनर सता टिप शेयर करिबो लैछु। गतिके बोलकसुन भिडियो टि आरम्भ करू। फार्ष्ट टिप्स टु होइसे गरमर दिनत आपनालोके चुलिखिनि जिमान पारे परिष्कार करि रखार उपर गुरुत्व दियो, कियनो गरमर दिनत घामर बाबे चुलिखिनि लेतेरा होइ जुवा देखा जाय, जार बाबे पिसले समस्या हुआ देखा जाय। সেইকাৰণে আপোনালোকে গৰমৰ দিনত নিজৰ চুলিখিনি যিমান পাৰে পৰিষ্কাৰ কৰি ৰাখিব। সেকেন্ড টিপছটো হৈছে আপোনালোকে বহুত বেছি পৰিমাণে নিজৰ চুলি কুচাত কণ্ডিশনাৰ ব্যৱহাৰ কৰিব নালাগে। আপোনালোকে সপ্তাহত তিনিবাৰ নিজৰ চুলিখিনি মাইল শ্যাম্পুৰে ধুব লাগে। থাৰ্ড টিপছটো হৈছে আপোনালোকে যেতিয়া ঘৰৰ বাহিৰলৈ ওলায় তেতিয়া আপোনালোকে মূৰত এখন কাপোৰেৰে ঢাকি ল'ব, যাতে আপোনালোকে সূৰ্যৰ আল্ট্ৰাভায়লেট ৰশ্মি আপোনালোকৰ চুলিত নপৰে। ফোর্থ টিপছটো হৈছে আপোনালোকে যিমান পাৰে নিজৰ চুলিখিনি মেলি ৰখাৰ পৰা দূৰত থাকিব। আপোনালোকে চুলিখিনি টপ হেয়াৰ ষ্টাইল বা পনিটেল কৰি বান্ধি ৰাখিব। ফিফ্থ টিপছটো হৈছে আপোনালোকৰ চুলিখিনি যদিহে অইলি তেনেহলে আপোনালোকে দুদিনৰ মূৰে মূৰে নিজৰ চুলিখিনি শ্বেম্পু কৰি ভালদৰে ধুব। আপোনালোকে নিজৰ চুলিখিনি গুৰিত নেমুৰ কলপ লগাই ৰাখিব 20 মিনিট সময়ৰ বাবে। তাৰ পিছত আপোনালোকে চুলিখিনি ঠাণ্ডা পানীৰে ভালদৰে ধুই দিব। 6 টিপছটো হৈছে অধিক পৰিমাণে শ্বেম্পুৰ প্ৰয়োগে আমাৰ চুলিখিনি ৰুক্ষ কৰি পেলায়, সেইবাবে আমি ভাল কোৱালিটিৰ হাৰ্বেল শ্বেম্পু ব্যৱহাৰ কৰিব লাগে। এয়াই আছিল মোৰ আজিৰ ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে। যদিহে ভাল পাইছে তেনেহলে মোৰ ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আকৌ লগ পাম মোৰ পৰৱৰ্তী ভিডিঅ'ত। তেতিয়ালৈ আহিছো, বাই বাই, টেক কেয়াৰ।